ইয়াতে মই অকণমান নিমখ দি দিছোঁ কথাবা এতিয়া মই ঢাকনি দি দিম ইয়াতে এয়া মই বিলাহী তিনিটা লৈছোঁ আৰু এই পিঁয়াজ দুটা লৈছোঁ মই কঁঠালত ৰোৱা এই পানীখিনি মই ইয়াত থৈ দিছোঁ এইখিনি লাগিব লাষ্টত কেৰাহীত তেল দি দিলোঁ মই এই কেৰাহীত জলকীয়া আৰু পিঁয়াজখিনি দি দিছোঁ ময়দা অকণ চিটাই দিছোঁ ময়দা অকণমান দি দিলোঁ কাৰণ ফ্ৰাই কৰিবলৈ ভাল হয় ইয়াতে মই আদা নহৰু পেষ্ট লৈছোঁ তেজপাত লৈছোঁ কাশ্মীৰী মিৰ্চ এইটো হ'ল গৰম মছলা চিকেন মছলা আৰু ধনিয়া পাউডাৰ মই নিমখ দি দিম ৰেচিপিটো অলপ দিওঁ কাৰণ মই বইল কৰোঁতে নিমখ দিয়াই আছিলে এনে অকণমান দি দিওঁ মই আৰু হালধি দি দিলোঁ
মিডিয়াম ফ্লেমত থৈ দিম তাত অকণমান কষ্টৰে মিঠি মৰি দিলোঁ টেষ্টটো ভাল লাগে ইয়াৰ মৰি কঁঠালে মুচি হৈ গ'ল এয়া মোৰ কঁঠালৰ ৰেচিপিটো হৈ গ'ল আপোনালোকে এনেকৈ বনাই চাব চাই মোক কমেণ্ট কৰি জনাব আৰু মোৰ ভিডিঅ'টো যদি ভাল পায় আপোনালোকে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব